নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনাক বহুত বহুত স্বাগতম জনালোঁ। পুনৰ আৰু এটা আজি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিছোঁ। আজি এটা নতুন ভিডিঅ' এইটো ভিডিঅ'ত আলোচনা কৰিম যে যদি আপুনি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি কৰিব বিচাৰে তেন্তে আপোনাৰ কাৰণে এইটো অতি সুযোগ্য যে ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট ফালৰ পৰা কিছু বহুতকেইটা পত্ৰ মুকলি হৈছে। মাত্ৰ আপুনি যদি মেট্ৰিক পাছ কৰে তেতিয়াহ'লে এইটো এপ্লাই কৰিব পাৰিব। কিন্তু এইটো কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হ'লে আপোনাৰ নিজৰ ৰাজ্যতে কি কৰিব পাৰিব, এক্সামটো দিব পাৰিব। গতিকে সবিহে এইটো ভিডিঅ'ত আলোচনা কৰোঁ। এইটো বিজ্ঞাপন আহিছে ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট ফালৰ পৰা নতুন দিল্লীত। ইয়াত বহুতকেইটা পদৰ কথা কোৱা হৈছে। এইটো অনলাইন আৰম্ভ হৈছে 18 ডিচেম্বৰৰ পৰা, আকৌ লাষ্ট ডেট হ'ব 10 জানুৱাৰীলৈকে আপুনি কৰিব পাৰিব। এইটো যদি আপোনাৰ টাইপ অফ এক্সামিনেশ্যন কয়, এইটো CBT অৰ্থাৎ কি কৰিব, আপুনি এটা অনলাইন কম্পিউটাৰ বেছ এক্সাম হ'ব এইটো। যদিও এইটো টেকনিকেল পোষ্ট হয়, টেকনিকেল পোষ্ট হ'লে কিন্তু আপুনি কি কৰিব পাৰিব, মেট্ৰিক পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব। গতিকে কেনেধৰণৰ পোষ্টবিলাক আছে মই চাই লওঁ আগতে। ইয়াত যদি আমি চাওঁ যে ইয়াত কিমানটা পোষ্ট আছে, টোটেল 641টা কি আছে পোষ্টৰ কথা কৈছে। কিন্তু ইয়াত আনৰিজাৰ্ভ কেটাগৰি 286টা আছে, EWSৰ 61, HCৰ কাৰণে 93, ST ৰ কাৰণে 68, OBC 133, তাৰপিছত এক্স ছাৰ্ভিচমেনৰ কাৰণে আছে, তাৰপিছত তেনেকৈ ৰিজাৰ্ভেশ্যন কেটাগৰীত আছে PWৰ কাৰণে 6টা। এই হিচাপত আপুনি চালে বহুতকেইটা পোষ্ট 641টা কি আছে পোষ্ট বেকআপ আছে। গতিকে এইটো আপুনি কি কৰিব লাগিব, অনলাইন এটা এক্সাম দিব লাগিব। এতিয়া অনলাইন এক্সাম ক'ত হ'ব, যদিও কেন্দ্ৰীয় চৰকাৰৰ চাকৰি, কিন্তু এইটো আপুনি ৰাজ্যৰ বাহিৰত গৈ এক্সাম দিব নালাগে, আপুনি ৰাজ্যতে দিব লাগিব। আপুনি অসমতে কি কৰিব পাৰিব, এক্সাম দিব লাগিব। গতিকে অসমৰ কোনকেইটা এক্সাম চেণ্টাৰ আছে সেইখিনি চাই লৈয়ে এইটো চাৰ্টত যদি আপুনি চাই, অসমৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ, এই চাৰিটা, এই পাঁচটা কি কৰিছে, এই পাঁচটা চেণ্টাৰত আপুনি কি কৰিব পাৰিব, এক্সাম দিব পাৰিব। গতিকে এইটো আবেদন কৰোঁতে কিমান পইচা লাগিব, আনৰিজাৰ্ভ OBCৰ EWSৰ কাৰণে 700 টকা দিব লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে 300 টকা দিব লাগিব, টোটেল 1000 টকা দিব লাগিব। আকৌ যদি ওমেন হওক বা শ্বিডুল কাষ্টৰ হওক বা শ্বিডুল টাইপৰ হওক বা এক্স ছাৰ্ভিচমেন বা পাৰ্চনেল উইথ বেচমেণ্ট ডিচেবিলিটি যদি হয় PW, তেতিয়াহ'লে আপুনি নীল ইয়াত এক্সামিনেশ্যন ফিজটো নীল, কিন্তু ৰেজিষ্ট্ৰেশ্যন ফিজটো অকল দিব লাগিব 300 টকা। গতিকে আনৰিজাৰ্ভ কেটাগৰীৰ কাৰণে অলপ বেছি হ'লেও কিন্তু এই চাকৰি হিচাপত আপোনাৰ এইটো একোৱেই নহয়, কাৰণ এইটো দি আপুনি যদি এটা চাকৰি পায় তেতিয়াহ'লে এই হিচাপত এইটো একোৱেই নহয়। কুৱেশ্যন পেপাৰটো কি হ'ব, আপোনাৰ ইংলিছ বা হিন্দীহে অনলি হ'ব, ইয়াত কোনো এছামিজ বা তেনেকুৱা লেংগুৱেজত নহ'ব। এইটো কম্পিউটাৰ বেছ এক্সাম হ'ব, 1টা কুৱেশ্যন থাকিব, আৰু 1টা কুৱেশ্যন থাকিলে কি হ'ব, আপুনি কিন্তু PON 25 মাৰ্ক কটা যাব যদি আপুনি, কাৰণ নেগেটিভ মাৰ্ক ইয়াত আছে। গতিকে ভাবি চিন্তি এইটো পৰীক্ষা দিব লাগিব। আকৌ এক্সামিনেশ্যন চিটিৰ কথা মই অলৰেডি কৈছোঁৱেই। আকৌ কেনেকৈ এপ্লাই কৰিব, এপ্লাই কৰিবলৈ হ'লে আপুনি অফিচিয়েল ৱেবছাইট মই ডিছক্ৰিপশ্যন দি দিম, তাৰ পৰা যাই চিতা কৰিব পাৰিব, বা আপুনি www.iarri.res.in গৈ আপুনি কি কৰিব পাৰিব, প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব, ৰেজিষ্ট্ৰেশ্যন কৰি লগ ইন কৰি আপুনি ফৰ্মখন ছাবমিট কৰিব লাগিব। ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব আগত প্ৰথমত, তাৰপিছত এপ্লিকেশ্যন ছাবমিট কৰি, তাৰপিছত শেষত আপুনি ফিজটো দি এইটো ফৰ্মখন, PDFখন বা একনলেজমেণ্ট আপুনি ডাউনলোড কৰিব লাগিব। আৰু শেষত আৰু এটা কথা কওঁ যে এইটো 18 ডিচেম্বৰত আৰম্ভ হৈছে আৰু 10 জানুৱাৰীলৈকে থাকিব, আৰু এইটো পৰীক্ষা হ'ব 25 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীৰ ভিতৰত এইটো পৰীক্ষা হ'ব। গতিকে আজিৰ ভিডিঅ'টোত এইটো এটা সৰু ইনফৰ্মেশ্যন দিব লগা আছিল। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰক। তেতিয়ালৈকে আজি ইমানতে সামৰিছোঁ, ধন্যবাদ।